নমস্কাৰ প্ৰিয় দৰ্শক, তৃতীয় খণ্ডত উপনীত হৈছো। চৰকাৰৰ গণি গণি এক লাখ চাকৰি দিয়া যি প্ৰতিশ্ৰুতি, সেই প্ৰতিশ্ৰুতিৰ অংশ বিশেষ হিচাপে কালি তৃতীয় বৰ্গৰ চৰকাৰী পদৰ 11,000ৰ ফলাফল ঘোষণা কৰা হ'ল। 11,000ৰ চাকৰি পালে। আজি চতুৰ্থ বৰ্গৰ 14,000ক চাকৰি দিয়া হ'ল, ফলাফল ঘোষণা হৈ গ'ল। চতুৰ্থ বৰ্গৰ যি চাকৰিৰ কাৰণে পৰীক্ষা অনুষ্ঠিত হৈছিল, আৰু এই মুহূৰ্তত আমি এই চাকৰি লাভ কৰা কেইগৰাকীমান সফল প্ৰাৰ্থীৰ সৈতে সংযুক্ত হ'ব বিচাৰিছোঁ। আমাৰ হাতত সময় কম আছে। মই পোনে পোনে নৱজ্যোতি মহন্ত আমাৰ সৈতে সংযুক্ত হৈ আছে। তেওঁৰ সৈতে আছে কিছু সফল প্ৰাৰ্থী। দুই মিনিট সময়ৰ ভিতৰত সেই সফল প্ৰাৰ্থীসকলৰ মনৰ কথা জানিব বিচাৰিম। নৱজ্যোতি, নিশ্চয়কৈ প্ৰাৰ্থমিক পোনপটীয়াকৈ কৈছোঁ, সংগীতা ডেকা ওচৰলৈকে, যিগৰাকী সংগীতা ডেকা এইবাৰ তৃতীয় বৰ্গৰ চাকৰি নিযুক্তি পাবলৈ সক্ষম হৈছিল। তেওঁগৰাকী বিশেষভাৱে সক্ষম আৰু পিতৃ দুৰাৰোগ্য ৰোগত আক্ৰান্ত হৈ থকাৰ পিছতো কিন্তু যথেষ্ট কষ্ট কৰি ঘৰখন চলাই লৈ যোৱাৰ লগতে পঢ়া শুনাও কৰি গৈছিল, আৰু তাৰ পিছত তেওঁ এক সফলতা লাভ কৰিবলৈ সক্ষম হৈছিল। পোনপটীয়াকৈ তেওঁ ওচৰলৈকে গৈছোঁ, কেনেকুৱা অনুভৱ? বহুত ভাল লাগিছে আজি তৃতীয় বৰ্গত নিজকে নিযুক্তি পাই ভাল লাগিছে বহুতখিনি। বৰ্তমান চৰকাৰখনক বহুত বেছি ধন্যবাদ, ইমান ধুনীয়াকৈ দুৰ্নীতি নোহোৱাকৈ নিষ্ঠা আৰু সহকাৰে পৰীক্ষাটো পাতি ইমান ধুনীয়াকৈ চাকৰিটো প্ৰদান কৰাৰ বাবে মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়া দেৱক বহুত বেছি ধন্যবাদ। তেখেতে যিটো কৈছিলে যে বিনামূলীয়াকৈ একো দুৰ্নীতি নোহোৱাকৈ চাকৰি দিব, তেনেকৈ তেখেতে দিলে, তেখেতক বহুত বেছি ধন্যবাদ। নৱজ্যোতি, লটাৰী যোগে তেওঁলোকৰ পষ্টিং হ'ব অসমৰ যিকোনো প্ৰান্তত, যিকোনো স্থানত তেওঁ চাকৰি কৰিবলৈ ৰেডি? অসমৰ বিভিন্ন প্ৰান্তত হ'ব পাৰে তোমাৰ পষ্টিং, এই ক্ষেত্ৰত তুমি সাজু হৈছা? হয়, সাজু আছো, কিন্তু নিজৰ চহৰত পঢ়িলে আনন্দিত হ'ম, কাৰণ মোৰ দুয়োটা বেমাৰী, মা দেউতা দুয়োগৰাকীয়ে বেমাৰী হয়, সেইটো কাৰণে নিজৰ চহৰত পাৰিলেতো ভালে লাগে, কিন্তু য'তে দিয়ে ত'তে সুখী। আচলতে তোমাৰ দেউতাৰ বৰ্তমান চিকিৎসাধীন, তুমি এই চিকিৎসা বহন খৰচ বহন কৰি আছা টিউচন কৰি, হয় নিজেও লাগি থাকিব লগা হয়। হয়, মই নিজেও লাগিব লাগে, টিউচন কৰিব লাগে, তাৰ বাহিৰেও মা দেউতাৰ লগতো লাগিব লাগে, গোটেইখিনি কৰি আছো, যিমানখিনি পাৰিছো নিজৰ সামৰ্থ্য অনুযায়ী কৰি আছো, আগলৈও চেষ্টা কৰিম, আগলৈও এই দায়িত্বখিনি সদায় বহন কৰি যাব। নৱজ্যোতি, মই পুনৰ আপোনাৰ ওচৰলৈ আহিবলৈ চেষ্টা কৰিম যদি সময় থাকে। অভিনন্দন জ্ঞাপন কৰিছোঁ চৰকাৰী চাকৰি লাভ কৰাৰ কাৰণে, এটা সকাহ হ'ব পৰিয়ালটোৰ কাৰণে। মই এতিয়া যাব বিচাৰিম দিগন্ত হাজৰিকা, তিয়ক আপোনাৰ সৈতে সফল প্ৰাৰ্থী আছে, তেওঁৰ মনৰ কথা জানিব বিচাৰিম। চাকৰিটো পাই স্বাভাৱিকতে তেওঁ সুখী হ'ব, তেওঁৰ মনৰ কথা জানিব বিচাৰিম। তেওঁ কেনেকৈ কি কি বিষয়ত পঢ়া শুনা কৰিছিল বা অসমৰ সকলো প্ৰান্তত তেওঁ চাকৰি কৰিবলৈ প্ৰস্তুত হৈ আছে? দিগন্ত, নিশ্চয়কৈ পাৰ্থ, মই পোনে পোনে যিগৰাকী প্ৰাৰ্থীৰ কাষত মোৰ আছোঁ, ঋতুৰাজ শইকীয়া, মই তেওঁলৈ এই প্ৰশ্নটো লৈ যাম। যিহেতু মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা নেতৃত্বাধীন চৰকাৰৰ দুবছৰীয়া বৰ্ষপূৰ্তিৰ প্ৰাক্ষণত এইটো আচলতে এই চৰকাৰখনৰ বৃহৎ সফলতা, আৰু আমি ইয়াত আহি পাওঁতে তেওঁ এই কথাটো কৈছিলে, আমি মুখ্যমন্ত্ৰীক ধন্যবাদ জনাবলৈ ভাষা নাই বুলি তেওঁলোকে কৈছিলে। মই প্ৰথমতে ঋতুৰাজ শইকীয়াৰ পিতৃয়ে, তেওঁকে আচলতে পিতৃৰ পেছাত এগৰাকী ঠেলা চালক আৰু মাতৃও কিছু অসুখীয়া, তাৰ মাজতো ইংৰাজী শাখাত তেওঁ বিজ্ঞান বিষয়ত তেওঁ পঢ়ুৱাই আছিলে আৰু আজি চৰকাৰী চাকৰি লাভ কৰিলে। মই পোনে পোনে কি প্ৰতিক্ৰিয়া, কি হ'ব, কেনেকুৱা লাগিছে? মই আজি নথৈ আনন্দিত হৈছোঁ। মোৰ দৰে যে এজন দুখীয়া ল'ৰাই আজি মই নিজে অনুভৱ প্ৰকাশ কৰিব পৰা নাই, মোৰ এনেকুৱা আনন্দ হৈছে। এই যুগত মই মুখ্যমন্ত্ৰী ডাঙৰীয়াক মই নথৈ কৃতজ্ঞতা হৈছোঁ যে এনে স্বচ্ছ নিজা নিযুক্তিৰে মোৰ দৰে যে এজন এনেকুৱা ল'ৰা ছোৱালীক তেওঁ ইতিমধ্যে তেওঁ হায়াৰ ছেকেণ্ডেৰী ছায়েন্সত কৰিছে আৰু পলিটেকনিক পঢ়ি আছে। কি বিষয়ত পলিটেকনিক কৰা আছে? মেকানিকেলত কৰি থকা আছে। মই পোনপটীয়াকৈ আৰু এটা প্ৰশ্ন লৈ আহিছোঁ, এতিয়া যিহেতু যেতিয়া প্ৰাৰ্থী চাকৰি পদৰ বাছনি হ'ব, এই বাছনি অসমৰ শদিয়াৰ পৰা ধুবুৰীলৈ বিভিন্ন জেগাত হ'ব পাৰে, সকলো জেগাতে যাবলৈ প্ৰস্তুত নে? মই যি কামেই দিয়ে আৰু যোন জেগাতে নহওক মই সেই জেগাতে যাম। মই পুনৰ যদি সুবিধা পাওঁ আপোনাৰ ওচৰলৈ আহিম। অনমোল, আপোনাৰ ওচৰলৈ যাম। তিতাবৰৰ অনমোলৰ সৈতে সংযুক্ত হ'ম। কোন আছে আপোনাৰ সৈতে? অনমোল,
শইকীয়া আছে, তেওঁ এটা কথা হয় বৰষা শইকীয়া আছে মোৰ সৈতে, তেওঁ যথেষ্ট ঘৰখন পৰিচালনা কৰাৰ লগতে নিজৰ সতি সন্ততিক শিক্ষা গ্ৰহণ কৰাৰ লগতে তেওঁৰ স্বামী বৰ্তমান ইয়াত নাথাকে, তেওঁ ধেমাজিত থাকে, দিন হাজিৰা কৰি থাকে, তেওঁ গোটেই কৰি দেখুৱালে নাৰী শক্তি যিটো কৰি দেখুৱালে, মই তেওঁৰ পৰা পুনৰ মন্তব্য ল'ম। অতি আজি সুখৰ দিন, আপুনি এটা চাকৰি লাভ কৰিলে কি কবে মোৰ তাত? আজি বহুত ভাল লাগিছে, মই প্ৰথমে অসম চৰকাৰ তথা মাননীয় মুখ্যমন্ত্ৰী মহোদয়ক আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিব বিচাৰিছোঁ। স্বচ্ছ আৰু নিকা নিযুক্তি প্ৰদানে মোৰ দৰে এগৰাকী মহিলাক এটা চৰকাৰী সংস্থাপন প্ৰদান কৰাৰ বাবে আজি বহুত ভাল লাগিছে। আপুনি অসমৰ বিভিন্ন প্ৰান্তত যদি আপুনি নিযুক্তি দিয়ে, আপুনি যাবলৈ প্ৰস্তুত আছে? তেওঁ প্ৰস্তুত, মই অনমোল, তেওঁ মাতৃ, তেওঁ মাতৃ স্বামী দিন হাজিৰা কৰে, হয় হয়, তেওঁ এগৰাকী মাতৃ, সফল মাতৃ হয়, তেওঁ স্বামী ইয়াত নাথাকে, তেওঁ ধেমাজিত থাকে, দিন হাজিৰা কৰি থাকে, আৰু তেওঁৰ ইয়াত পৰিয়াল পোহপাল কাৰণে যথেষ্ট কষ্ট কৰিবলগীয়া হৈছিল। এতিয়া ব্যক্তিগত বিদ্যালয়ত তেওঁ কৰ্মৰত আছিল আৰু নিজৰ সতি সন্তানিক সুখ্যাতিৰে শিক্ষা দিয়াৰ লগতে নিজে নিজে এনেদৰে প্ৰস্তুতি কৰি গৈছিল পাঠ, মই তেওঁৰ পৰা জানিম কেনেদৰে প্ৰস্তুতি চলাই আছিলে আপুনি? মোৰ প্ৰস্তুতি চলাওঁতে অলপ কষ্ট হৈছিলে, ব্যক্তিগত বিদ্যালয়ত শিক্ষকতা কৰাৰ লগতে ঘৰখনৰ সম্পূৰ্ণ কামখিনি কৰিব লাগে, দেউতাক হিচাপে যিখিনি কাম কৰে সেইখিনি ময়ে কৰিব লাগে, মোৰ নিজৰখিনি থাকেই, মোৰ পঢ়া বুলি ক'বলৈ মানে এটা নিৰ্দিষ্ট সময় নাই, যেতিয়া অলপ সময় পাওঁ তেতিয়াই পঢ়োঁ, প্ৰায় ৰাতিহে পঢ়োঁ, মই দিনত পঢ়িবলৈ মোৰ নিজৰ সময় নাই, তাৰমানে দিনত চাকৰি কৰি তেওঁ ৰাতিৰ সময়ত তেওঁ পঢ়া শুনা কৰি সফলতাৰে এই পৰীক্ষাত উত্তীৰ্ণ হৈ চৰকাৰী চাকৰি লাভ কৰিছে। এইবাৰ যাম নিবিড় কৌশিক গোলাঘাটৰ পৰা, আপোনাৰ মনৰ বতৰা জানিব বিচাৰিম। আপুনি কি কৰি আছিলে, কেনেকৈ প্ৰিপেৰেশ্যন কৰিছিল, বা আপোনাৰ শিক্ষাৰ অৰ্হতা কি, সকলোখিনি জানিম। নিবিড়, হয়, ভাল লাগিছে, আজি চাকৰিটো পাই পেলাই বহুত মানে ঘৰখনত এখন আনন্দৰ পৰিৱেশৰ সৃষ্টি হৈছে। মা দেউতাইও বহুত কষ্ট কৰিছিলে, আজি মা দেউতাৰ কষ্টৰ ফলত, মোৰ অলপ কষ্টৰ ফলত আজি চাকৰিটো পাবলৈ সক্ষম হৈছোঁ, আৰু লগতে অসম চৰকাৰক, মাননীয় চি এম ডাঙৰীয়াক, হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক ধন্যবাদ জ্ঞাপন কৰিছোঁ স্বচ্ছ আৰু নিকা হোৱাৰ বাবে, কাৰণ আমাৰ দৰে এখন দৰিদ্ৰ ঘৰৰ পৰিয়ালে চাকৰি এটা পাবলৈ হ'লে স্বচ্ছ আৰু নিকা নোহোৱাহেঁতেন আমি কম্পিটিটিভ এক্সামলৈ যাবলৈ সাহসেই কৰিব নোৱাৰিলোহেঁতেন, গতিকে ধন্যবাদ জ্ঞাপন কৰিছোঁ স্বচ্ছ আৰু নিকা হোৱাৰ কৰাৰ বাবে পৰীক্ষাৰ পদ্ধতিটো। আৰু আপুনি প্ৰস্তুত অসমৰ বিভিন্ন প্ৰান্তত য'তেই চাকৰি হয় যাবলৈ? আপুনি কিহত গ্ৰেজুৱেট? মই বিএসসি ইন ষ্টেটিষ্টিক্স হয়, বৰ্তমান মই এলএলবি কৰি আছো। ষ্টেটিষ্টিক্সৰ বিএসসি, আপুনি চৰকাৰী চাকৰিটো লাভ কৰিছে, গতিকে চাকৰিৰ লগতে পঢ়া শুনাও কৰি থাকিব পাৰিব, আশা কৰিম আপুনি পঢ়া শুনা আগবঢ়াই লৈ যাব আৰু ভৱিষ্যতে অন্য যি চাকৰিৰ সুবিধা পাব, সুযোগ পাব, সেই চাকৰিত ইয়াতকৈ ভাল চাকৰি গ্ৰহণ কৰাৰ আপোনাৰ অৱকাশ আছে, পঢ়া শুনা নেৰিব, চাকৰিৰ মাজতে আপুনি পঢ়া শুনা কৰি থাকিব, এলএলবি চাকৰিৰ মাজতে কৰিব, কৰাৰ যদি সুবিধা আছে কৰি থাকিব, বা পঢ়া শুনা যি ধৰণে পাৰি কৰি থাকিব, সেই পৰামৰ্শ। মই পুনৰে মাতৃগৰাকী যাব ওচৰলৈ যাব বিচাৰিম, অনমোল এক মিনিট সময় মাতৃগৰাকী মনৰ কথা জানিব বিচাৰিম, যিগৰাকী নাৰী আপোনাৰ সৈতে সংযুক্ত হৈ আছে। হয়, আপোনাক আমাৰ এক মিনিট সময় ষ্টুডিঅ'ত আছে এংকৰ পাৰ্থ ধন্যবাদ জ্ঞাপন কৰিছে, আৰু আপুনি কষ্টৰ ফলত আজি এই স্থান পালে কি কবে মুহূৰ্তত? ভাল লাগিছে, তেওঁলোকো আগবাঢ়ি ওলাই আহক, তেওঁলোকেও ধৰি লওক কেনেকুৱা বিভিন্ন পৰীক্ষাবিলাক দিবলৈ নিজকে প্ৰস্তুত কৰক, ধৰি লওক অকল ধৰি লওক ঘৰুৱা কাম বা অন্য হেৰিতে যে নিজে নোৱাৰিম এই ভাৱটো মানে ত্যাগ কৰি নিজেও যাতে এইবিলাকত সেই নাৰীবিলাক মানে আহক, ওলাই আহক, তো কম। সকলো ওলাই আহক, হয় মই তেওঁৰ সৈতে সংযুক্ত হলো। অনমোল, মোৰ সময় কমি আহিছে, নৱজ্যোতিৰ সৈতে সংযুক্ত হৈ আছে, তেওঁৰ নামটো পুনৰ জানিব বিচাৰিম, নৱজ্যোতিৰ সৈতে সংযুক্ত হৈ থকা সফল প্ৰাৰ্থীগৰাকীৰ নাম?
তেওঁৰ নামটো মই জানিব বিচাৰিম। সংগীতা ডেকা মোৰ লগত আছে। সংগীতা ডেকা দিগন্তৰ সৈতে আছে। সংগীতা ডেকা মোৰ লগত আছে। হয় হয় সংগীতা দিগন্তৰ সৈতে আছে। দিগন্তৰ সৈতে তেওঁৰ নামটো জানিব বিচাৰিম। ঋতুৰাজ শইকীয়া। ঋতুৰাজ শইকীয়া আৰু ইউনিছৰ সৈতে আছে, অনমলৰ সৈতে আছে তেওঁৰ নামটো। বাৰু যি কি নহওক মই অনুষ্ঠান সামৰিব লাগিব। সংগীতা, ঋতুৰাজ শইকীয়া, নিবিড় কৌশিক আৰু অনমোলৰ সৈতে আছে বৰষা শইকীয়া। তিনিওগৰাকীক অভিনন্দন জ্ঞাপন কৰিছোঁ। বৰষা শইকীয়া, অনমোলৰ সৈতে আছে বৰষা শইকীয়া, নিবিড় কৌশিক, ঋতুৰাজ আৰু সংগীতা, এই চাৰিওগৰাকীকে অভিনন্দন জ্ঞাপন কৰিছোঁ। 11 মে তাৰিখে গৃহমন্ত্ৰী অমিত শ্বাহৰ উপস্থিতিত তেওঁলোকক এপইণ্টমেণ্ট লেটাৰ দিয়া হ'ব আৰু 1 জুন তাৰিখে তেওঁলোকৰ নতুন জীৱন আৰম্ভ কৰিব। তেওঁলোকৰ নতুন জীৱনলৈ শুভেচ্ছা জ্ঞাপন কৰিছে আৰু ধন্যবাদ জনাইছোঁ নৱজ্যোতি মহন্ত, দিগন্ত হাজৰিকা, অলমল যাদৱ আৰু ইউনিছ আলীক, এই সফল প্ৰাৰ্থীকেইগৰাকীক সৈতে সংযুক্ত হৈ তেওঁলোকৰ মনৰ কথা নিউজ18 দৰ্শকক জনোৱাৰ বাবে। প্ৰিয় দৰ্শক, এই মুহূৰ্তত মই অনুষ্ঠান সামৰিব লাগিব। শুভৰাত্ৰি। কেৱল ষ্ট্ৰং নহয় মাইথন ষ্ট্ৰং, মাইথন ষ্টীল নিৰ্মাণৰ মানদণ্ড।